নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ আজি নতুন এটা ভিডিঅ'ত। বেছি দেৰি নকৰাকৈ ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। আৰু পোনপ্ৰথমে মানে আজি কি হ'ল, প্ৰায় ট্ৰেইনটো আহোঁতে মানে লেট হৈ থাকিলে। আৰু মানে লেট হোৱাৰ ৰিজনটো এনেকুৱা আছিলে, মানে ছিগনেলত কিবা চাগে লাইন বেয়া হৈ আছিলে নেকি, তাৰ কাৰণে মানে আহিবলৈ আজি দেৰি হৈ গ'ল। আৰু এতিয়া মায়ে মানে এইফালে বনাইছে চেৱৈ, আৰু আপোনালোকক দেখুৱাই আছোঁ এতিয়া। আৰু এইফালে চাব, গৰম গৰম চেৱৈ বনাই আছে ইয়াত, পূৰা ৰঙা ৰঙচীয়া হৈ যোৱাকৈ মানে ফ্ৰাই কৰিব লাগে। আৰু এইফালে পাপাই মানে চেনি নাখায়, তাৰ কাৰণে মানে গুড়েদি কিবা কৰিব আৰু, এইটো মানে পাপাৰ কাৰণে টিফিনত মানে দি পঠাব এইটো দোকানত খাবৰ কাৰণে এইটোৱে ন। এইফালে মায়ে ধুনীয়াকৈ বনাই আছে আৰু, পানী ঢাল দিলে এতিয়া ইয়াত। আৰু কোনে কোনে চেৱৈ খাই ভাল পায় কমেণ্টত জনাব। এইয়া পানীটো ঢালাৰ পাছত মানে গুড়টো দি দিছে, আৰু ইয়াত এতিয়া দি দিব গাখীৰ। এয়া চাব, গো মিল্ক দি দিয়া, দি দিয়া, ঢাল দিয়া ধুনীয়াকৈ। চবে নিজৰ হাজবেণ্ডক মৰম কৰে ন, এইটো কাৰণে মাও কৰে মানে। এয়া টিফিনটো ৰেডি কৰি আছে, অঁ ধুৱাই আছে, একো টেনশ্যন নাই বাৰু, দি দিয়া, ইয়াতে দি দিয়া, একো নাই। নাই মই ভাবিছোঁ লেতেৰা হৈ আছিলে নেকি, চাওক কেনেকৈ উপঙি গৈছে তেলকেইটা ওপৰলৈ। হে মিঠা হৈছে, গৰমা গৰম। এয়া বাতিটো ৰেডি কৰি উঠিছে এতিয়া। এয়া চাব, গাখীৰটো অলপ বাতিত লৈছে, থৈ দিছে মানে এইটো। তাৰপিছত এতিয়া ইয়াত ইয়াত কি ডাইৰেক্টকৈ ঢাল দিবা নেকি, হা মানে এইটো ইয়াত ঢালি পেলাই তাৰপিছত এই গাখীৰটো ইয়াত মিক্স কৰি দিব। আজি এনেকুৱা হ'ল মানে গোটেই দিনটো ৰেষ্টে নাপালোঁ, প্ৰায় আহোঁতে আহোঁতে দেৰি হৈ থাকিলে। আৰু জানে আৰু ট্ৰেইনৰ কি লাইন বেয়া হোৱাৰ কাৰণে মানে দেৰি। বন্ধুসকল, আজি মানে দোকান খোলোঁতেও দেৰি হৈ গ'ল, প্ৰায় 10টামান বাজিয়ে গ'ল। দোকানৰ পৰা মানে ট্ৰেইন ষ্টেচনৰ পৰা আহি লগালগ ফটাফট ভাত খাই মেলি আকৌ দোকানত গৈছোঁ। দোকানত গৈ মানে চিলাপথাৰৰ পৰা মাল আহিছিলে এইকেইটা গোটেই মিলাই মেলি চিৰিয়েল কৰি, তাৰপিছত প্ৰায় দুপৰীয়া হৈ থাকিলে। দুপৰীয়া ঘৰলৈ আহিলোঁ, তাৰপিছত ভাত খাই মেলি অলপ ৰেষ্ট কৰিলোঁ। আৰু মানে এনেকুৱা মাথা বিষ, মানে এই জেগাটো পূৰা বিষাইছে, আৰু ৰেষ্ট নাপালে মানে এনেকুৱাই হয়গৈ আৰু। তাৰপিছত বিষত থাকিব পৰা নাই, ৰেষ্ট কৰোঁতে এতিয়াহে অলপ ভাল লাগিছে আৰু। তাৰপিছত এনেকৈ আৰু ডাইৰেক্ট শুই উঠিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আৰু আপোনালোকৰ কাৰণে। এয়াই যোৱাকালি মানে ঘটনা এটা হৈ থাকিলে, মানে কি হ'ল, মাৰ্কেটিং কৰি থাকোঁতে মানে মই বেলেগ এজেগাত মানে পে'মেণ্ট কৰি থাকোঁতে, তাৰপিছত কি হ'ল, 3000 টকাৰ মানে মাল হেৰাই থাকিলে। মানে পাপাই আছিলে বাৰু এই দোকানটোতে আছিলে, যোনটো দোকানত আছিলে মানে কিনি আছিলে, এইটো দোকানতে মানে হেৰাই থাকিলে। তাৰপিছত গোটেই টাইম বিচাৰিলোঁ মানে নাপালোঁৱে লাষ্টত গৈ। এতিয়া যদি ভাল যদি তেনেকুৱা মানুহ হয় তেতিয়া ঘূৰাই দি থৈ যাব, নহ'লেতো ঘূৰাই দি নাযায় আৰু, এইটোতো গম পাইছে আপোনালোকে। এয়াই বন্ধুসকল, কয় নহয় সময় বেয়া থাকিলে কিবা নে কিবা এটা হয়, তাকে ভাবিলোঁ আৰু যে সময় বেয়া আছিলে তাৰ কাৰণে গ'ল আৰু, একো নাই বাৰু। এইটো আকৌ তাৰপিছত যোনটো হেৰাইছিলে মানে তাৰ বিনিময় আকৌ মাৰ্কেটিং কৰিবলগীয়া হ'ল। মই বেলেগ চাইডে মাৰ্কেটিং কৰিব গৈছিলোঁ, তাৰপিছত পাপাই মানে এইটো দোকানটো যোনটো দোকানত হেৰাইছিলে মানে তাতে আকৌ নতুনকৈ মানে মাৰ্কেটিংটো কৰিবলগীয়া হ'ল আৰু, উপায় নাই ন, ল'বতো লাগিবই বস্তু, যিহেতু দুৰ্গা পূজা আহি আছে চেলিঙৰ কাৰণে। এইটো মানে একচুৱেলি মেইন বস্তুকেইটাই হয় আৰু, ক্লাচাৰ আছিলে, তাৰপিছত ক্লিপ, এইকেইটা বহুত ভেৰাইটিজ আইটেম আছিলে আৰু এইটোৱে। চাব, গৰম গৰম চেৱৈ ৰেডি, আৰু এইফালে পাপাৰ কাৰণে দি দিছে মানে, ধুনীয়াকৈ টিফিন দি ঢাকি দিব, তাৰপিছত মই লৈ যাম আৰু এইটো। এতিয়া মই পটাপট খাই লওঁ এইটো। নেক্সট মৰ্ণিং, তো গাইছ, আহি পালোঁ দোকানত আৰু পাপাই মানে গ'ল ঘৰত, প্ৰায় আহোঁতে সন্ধিয়াই হৈ যাব আৰু। তাৰপিছত মায়ে মানে আবেলি ফালে মানে অলপ বজাৰ কৰিব আহিব আৰু। পাপাই মানে যোৱা ৰিজনটো হ'ল ভাত খাব যাবতো যাবই, প্লাছ মানে যোনকেইটা মাল আনিছিলে মানে বেগ বা কচমেটিক বস্তুকেইটা যে আনিছিলে সেইকেইটা চব ঘৰত বহি মিলাবগৈ, ৰাতি মানে সময় নাপায়গৈ আৰু ৰাতি ৰেষ্টো নাপায় মানে, তাৰ কাৰণে কামখিনি গৈ পেলাই দিনতে সোনকালে শেষ কৰি ল'ব মানে মিলাই মেলি। আৰু মানে তাত দাগ এটা দিবলগীয়া হয়, নহ'লে গোটেই মালকেইটা মানে ওলট পালট হৈ থাকে যে, তাৰ কাৰণে মানে ফটাফট কৰিবগৈ আৰু কামটো। আৰু এইফালে চাব, নতুনকৈ মাল আহিছে, গোটেই সজাই দিয়া হ'ল আৰু এইকেইটা, একফালৰ পৰা গোটেই চিৰিয়েলিকে সজাই দিয়া হৈছে, এইকেইটা গোটেই খালী হৈ আছিলে, নহ'লে একেবাৰে অৱস্থাই নাছিলে মানে। এইফালে চাব, গোটেই কলগেট চলগেট যিমান যি আছে এইকেইটা আছে আৰু, দিঅ' এইফালে দেখিব পাৰিছে গোটেই চব সজোৱা হ'ল আৰু যোৱাকালিয়ে। এইফালে চাব, আৰু গাইজ এইফালে আহি গ'ল মা, আজি মানে মায়ে বিজনেছটো চম্ভালিব ন, মা ভাবিছোঁ ভাবিছে
মই মানে বাহিরে বাহিরে ব্লগিং কৰিব গলে মাকে দোকানখন সম্ভালিব দিম আৰু পাৰিবা ন চলাবলৈ আৰু গাই যোৱাকালি কি হ'ল মানে চাইকেল লৈ গৈ আছিলোঁ আৰু মানুহ এজনক বচাব যাওঁতে নিজে মানে গাঁঠাত সোমালোঁ তাৰপিছত এই ভৰিটোত মানে ইয়াত অলপ দুখ পাইছোঁ তাৰপিছত এই ভৰিটো দুখ পাইছোঁ মানে অলপ বিষায় আৰু ৰাতি মানে অলপ শুব পৰা নাই আৰু ভালকৈ এয়াই আৰু এতিয়া চাই লওক মেডিচিন লৈ মেলি অলপ স্প্ৰে কৰি দিম আৰু তাৰপিছত ভাল হ'ব পাৰে নাজানো অলপ মানে ভৰিটো দৰ চৰ কৰোঁতে মানে অলপ বিষায় আৰু হাতৰ মানে আঙুলিটো অলপ দুখ চুখ পাইছোঁ আৰু ভাগ্য ভাল বাচিলোঁ যে বহুত ডাঙৰ ইঞ্চিডেণ্টৰ পৰা বাচিলোঁ আৰু যোৱাকালি এইটোৱে ঘৰলৈ আহি পালোঁ বন্ধুসকল আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্টত জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগ পাম পুনৰ এটা নতুন ভিডিঅ' এতিয়াই তেতিয়ালৈ বাই বাই।